এই বিশেষ চাকি গছিয়ে আপোনালোকৰ ঘৰৰ মহ জুৱাব পাৰিছেনে নাই? মহ আমাৰ ঘৰত একেবাৰে নাই, আৰু ঘৰত অহা প্ৰতিজন ব্যক্তিয়ে আচলতে কয় যে তোমালোকৰ ঘৰত মহ নাই, বা মহ একেবাৰে কম বা নায়ে। গতিকে তাৰ আঁৰৰনো কাহিনীটো কি আপোনালোকক আজি মই ক'ম। ইতিমধ্যে বহুতে জানে, এই ভিডিঅ'টোৱে মোৰ 2 মিলিয়ন মানে 2 মিলিয়ন পাৰ কৰিছিল, আৰু উপকৃত 90% হৈছিলে। গতিকে মই ঘৰত প্ৰতিদিনে এনেকৈ ব্যৱহাৰ কৰোঁ, আৰু বহুতে ভাবে যে ভিডিঅ' বনাবলৈহে আচলতে কিছুমান বিষয়বস্তু আমি উপস্থাপন কৰোঁ। তেনেকুৱা নহয়, কিছুমান ধৰি লওক যিটো দৈনন্দিন ব্যৱহাৰ কৰিবলগীয়া হয় তেনেবোৰ বস্তু দৈনন্দিন ব্যৱহাৰ কৰা হয়, যেনে বিশেষকৈ এই মহ যাবলৈ ব্যৱহাৰ কৰা চাকি গুচি। এই চাকি গুচি মই ঘৰত প্ৰতিদিনে ব্যৱহাৰ কৰোঁ, আৰু ইমান ভাল ৰিজাল্ট মই কি ক'ম। যিসকলে ব্যৱহাৰ কৰিছে তেওঁলোকে জানেই, আৰু ব্যৱহাৰ নকৰাসকলে কৰি চাব পাৰে। লগতে চাকি গুচি দীৰ্ঘ সময়লৈ জ্বলি থাকিবৰ বাবে মই ইয়াতে সৰিয়হ দি দিওঁ কেইটামান। আপোনালোকে যিকোনো সৰিয়হ দিব পাৰে, বগাও দিব পাৰে, ক'লাও দিব পাৰে, কোনো কথা নাই। সৰিয়হ কেইটামান দি দিওঁ যাতে চাকি গুচি মোৰ বেছি সময়লৈকে জ্বলি থাকে, তাৰ বাবে মই দি দিওঁ। আৰু খলিতাডাল বৰ বেছি ডাঙৰকৈ নিদিব, সৰুকৈ দিব, কাৰণ যিহেতুকে মহটো ধৰি লওক আমাৰ কাম কৰিব লাগিব গোটেই বেছি সময়, সেইবাবে মই খৰিতাডাল সৰুকৈ দিওঁ, লগতে সৰিয়হ কেইটামান দি দিওঁ। আৰু ইয়াতে মহ যাবলৈ ব্যৱহাৰ কৰা মূল বস্তুটো হৈছে নহৰু। নহৰু দুফুটা আপোনালোকে লৈ থেতেলাইও দিব পাৰে, এনেও দিব পাৰে, থেতেলাই দিলে বেছি ভাল। এনেকৈ চাকি গছিত আপোনালোকে দি দিব নহৰু দুফুটা খুব সুন্দৰকৈ। আৰু বহুতে কয় কোনোবাই পিঁয়াজ দিছে কিবা দিছে, সেইবোৰ মই নাজানো। মই নিজৰটো যিহেতুকে সদায় উপস্থাপন কৰি আহিছোঁ, মই নহৰু দুফুটাই দিওঁ, আৰু বহুত বেছি ভাল ৰিজাল্ট আপোনালোকেও গম পাব। ইতিমধ্যে বহুতে উপকৃত হৈছে, যিহেতুকে সৰু ল'ৰা ছোৱালী থকা ঘৰত অলাউড বা তেনেকৈ মৰ্টিন এইবোৰ ব্যৱহাৰ কৰিলে ইমান এটা ভাল নহয় বা স্বাস্থ্যসন্মত নহয়, তাৰ পৰা যথেষ্টখিনি অপকাৰ হ'ব পাৰে। গতিকে আপোনালোকে যদি এনেকৈ নহৰু দুফুটা দি দিয়ে তেতিয়াহ'লে যথেষ্টখিনি আপোনালোকে উপকৃত হ'ব, আৰু সৰু ল'ৰা ছোৱালীৰো কোনো ক্ষতি নহয়। ব্যৱহাৰ কৰিব, কৰি পেলাই জনাব, আৰু ব্যৱহাৰ নকৰাকৈ যাতে অযথা কমেণ্ট কোনেও নিলিখে, কাৰণ যিহেতুকে মই ব্যৱহাৰৰ ভিত্তিক বস্তুবোৰ আপোনালোকৰ লগত উপস্থাপন কৰি আহিছোঁ, আৰু উপকাৰ বহুতে পাইছে। আৰু এই ভিডিঅ'টোৰ পিছতে মোৰ পেজটোৱে যথেষ্ট গ্ৰ' কৰিছিল, আৰু লগতে এই ভিডিঅ'টো বহুত শ্বেয়াৰ হৈছিল, বহুতে উপকৃত হৈছিল, আৰু লগ পালেও বহুতে এই ভিডিঅ'টোৰে গুণাগুণ কয়। গতিকে মোৰো বহুত বেছি ভাল লাগে, আপোনালোকেও ব্যৱহাৰ কৰিব। সেইবাবে মাজে মাজে মই যেতিয়া নতুন নতুন সদস্য এড হৈ থাকিব মই এই ভিডিঅ'টো মাজে মাজে শ্বেয়াৰ কৰি গৈ থাকিম, যাতে সকলোৱে উপকৃত হয় আৰু এই মোৰ ভিডিঅ'টিয়ে সাৰ্থকতা লাভ কৰে সেই হিচাপত। গতিকে আপোনালোকেও কৰিব, নিশ্চয় বুজি পাইছে। সৰিয়হকেইটা কিন্তু মহ যাবৰ বাবে মই ব্যৱহাৰ কৰা নাই, যাতে চাকি গুচি বেছি সময়লৈ জ্বলি থাকে সেইবাবেহে ব্যৱহাৰ কৰিছোঁ। আৰু ইয়াতে মহ যাবৰ বাবে নহৰু দুফুটা যে মই থেতেলাই পেলাই দিছোঁ সেইখিনি, সেইটো আৰু এদিন দিলে, দুদিন তিনিদিন আপোনালোকে নহৰু নিদিলেও কথা নাই। নহৰুৰ যিখিনি থাকি যায় অংশ সেইখিনিতে আপোনালোকে তেল দি পেলাই যদি জ্বলাই থাকে তেতিয়াহ'লে আপোনালোকৰ মহ নাহে। আজিয়ে ব্যৱহাৰ কৰি প্ৰমাণটো চাওকচোন, এতিয়াও যথেষ্টখিনি মহ আছে বহুতৰে ঘৰত, বা মহৰ উপদ্ৰৱটো কমা নাই। গতিকে ব্যৱহাৰ কৰক আৰু মোক জনাব। আশা কৰোঁ ভিডিঅ'টিয়ে আপোনালোকক উপকৃত কৰিব, শ্বেয়াৰ কৰিব আৰু ফলাফলটো জনাব। আজিয়ে ব্যৱহাৰ কৰক, আজিয়ে কমেণ্টত লিখক আপোনালোকৰ ঘৰৰ মহ গৈছেনে নাই, বা এই বিশেষ চাকি গছিয়ে আপোনালোকৰ ঘৰৰ মহ জোৱাব পাৰিছেনে নাই। এৰিছোঁ, সকলো ভালে থাকক, সুস্থ থাকক, হাঁহি থাকিব।